নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি 7 তাৰিখ 12 মাহ 2022 চন যেহেতু আপোনালোকে জানে মই 10 লটত আৰু 1,80,000 50,000 পৰা ম্যাক্সিমাম 1,20,000 টকা মোৰ ক্যাপিটেল আছিল ক্যাপিটেলৰ পৰা মই এক মাহ ট্ৰেডিং কৰি কিমান টকা বনাব পাৰো প্ৰত্যেক দিনে তাৰে লগত সংগতি ৰাখি মই ভিডিও বিলাক আপোনালোকক দি আছো ডে 1 ডে 2 ডে 3 এনেকৈ আজি 7 তাৰিখ 12 মাহ আজি মই সুন্দৰ এটা ট্ৰেড কৰিছিলো যোৱাকালি যি সকলে মোৰ টেলিগ্ৰাম চেনেলটো চাই তেওঁলোকে গম পাব মই তেওঁলোকক অলৰেডি মোৰ একুৰেট লেভেলটো মই তেওঁলোকক কি সাপোৰ্ট ৰেজিস্ট্যান্স আৰু ইম্পৰ্টেন্ট লেভেল হ'ব তেওঁলোকক মই যোৱাকালিয়ে দিয়া হৈছিল ঠিক তেনেদৰে তেওঁলোকে প্ৰথমতে মাৰ্কেটখন ফ্লেট ওপেন হৈ মাৰ্কেটে ৰেজিস্ট্যান্সত গল ৰেজিস্ট্যান্সত সুন্দৰ এটা সেলিং আহিলে সেলিং অহাৰ পিছত মাৰ্কেটে পুনৰ সাপোৰ্ট জনলৈ আহিলে আৰু সাপোৰ্ট লৈ পিনি মাৰ্কেটে আকৌ পুনৰ ওপৰলৈ গল আৰু আমাৰ যি এটা সাপোৰ্ট আছিল সেই সাপোৰ্টটোতে মাৰ্কেটখনে পুনৰ বন্ধ হল এতিয়া প্ৰথম কথাটো হল যে মই যোৱাকালি দিয়া লেভেলটো জেনেকৈ দিছিলো তেনেকৈ একুৰেট কাম কৰিলে আৰু যিবিলাকে মোৰ টেলিগ্ৰাম চেনেলত জয়েন হোৱা নাই তেওঁলোকে জয়েন হৈ ল'ব তেওঁলোকে ভালদৰে জানে যে মোৰ কালি কোলৈকে মাৰ্কেট যাব পাৰে কোনটো ইম্পৰ্টেন্ট লেভেল হয় কোড ৰিএকচন দিব সকলো বিলাক তেওঁলোকে চাইছে আজি আপোনালোকক মই মোৰ ট্ৰেডটো এক্সপ্লেইন কৰি দিও আজি প্ৰথম কথা মই আজি দুটা ট্ৰেড কৰিছিলো প্ৰথম ট্ৰেডটো আছিল এটো 43400 PE বাই কৰিছিলো যত নেকি মোৰ 7360 টকা প্ৰফিট হল যেতিয়া মাৰ্কেটে ইয়াত আছিল ইয়াত থকাৰ পিছতে যেতিয়া মোৰ নিজৰ ৰিস্ক ৰিৱাৰ্ডত আহিলে মই তেতিয়াই মই ট্ৰেডটো পা এক্সিট হৈ গলো তাৰ পিছতো মাৰ্কেটে যথেষ্টখিনি মোমেন্ট দিলে কিন্তু মই হে মোমেন্ট ক্যাপচাৰ কৰা নাই কাৰণ এই একাউণ্টটো ইয়াত এটোৱে মই জনাব বিচাৰিছো যে 1:1 মই যেহেতু ৰিস্ক ৰিৱাৰ্ড লৈ আছো আৰু 1:1 মই ৰিস্কও লৈ আছো ৰিৱাৰ্ডও 1 লৈ আছো সেই হেতু মই আপোনালোকক দিব পৰা নাই আপোনালোকে দেখিলে যে আজি মাৰ্কেটখনে পুনৰ যেতিয়া মোৰ সাপোৰ্ট লেভেলত আহিছিলে মই তেতিয়া টেলিগ্ৰাম চেনেলত আপোনালোকক এটা মেছেজ দিছিলো যে মাৰ্কেট বৰ্তমান সাপোৰ্টত আছে সাপোৰ্ট লবনে বুলি লবনে মানে আপোনালোকে তেতিয়াই বুজি পাব লাগিছিল মাৰ্কেট অলৰেডি সাপোৰ্টত আছে ইমান দূৰ মাৰ্কেটে যেতিয়া ওপৰৰ পৰা তললৈ আহিলে ইয়াত সাপোৰ্ট লবই লৈ মাৰ্কেটে পুনৰ ওপৰলৈ যাবই সেই সময়তে মই মোৰ নিজৰ লছ যেহেতু আজি যেটো প্ৰফিট কৰিলো তাৰ পৰাই কিছু অংশ মই 1000 টকা ৰিস্ক ললো 1000 টকা ৰিস্ক লৈ মই পুনৰ 1365 টকা আকৌ বাই ট্ৰেডটো CE ট্ৰেড বাই কৰিছিলো বাইকত মোৰ ইমানটো টকা প্ৰফিট হল আৰু আজিৰ দিনৰ 8725 টকা মোৰ দিনটোৰ আজি প্ৰফিট আপোনালোকক দেখালো যে মাৰ্কেটে ওপৰলৈ যাওঁতেও মোক প্ৰফিট দিলে তলৰ পৰা যেতিয়া ওপৰলৈ গৈছে মোক তেতিয়াও প্ৰফিট দিলে এয়া মাত্ৰ সম্ভৱ হয় সঠিক সেটআপ সঠিক নিফটিটো আমাক এটা সুন্দৰ সেল দিছিলে আপোনালোকে দেখিলে আৰু সুন্দৰ বাইও দিছিলে বাই সেল দুইটা নিফটিটো একে ধৰণে দিছিলে যি সকলে মোৰ ষ্টুডেন্ট হয় কিছুমানে ট্ৰেড কৰিছে তেওঁলোকে প্ৰফিট লাভ কৰিছে আৰু এটাই কথা যদি আপোনালোকৰ লছ হয় তেনেহলে আপোনালোকে ৰুল বেস ট্ৰেডিং কৰা নাই ৰুল বেস ট্ৰেডিং কৰিব লাগিব তেতিয়াহে আপোনালোকে প্ৰফিটৰ মুখ দেখিব বা প্ৰফিট দেখিব আজি মই ভিডিওটো ইমানখিনিতে সামৰণি মাৰিম আজিৰ পিএনএলটো ইমানে আজিৰ দিনটো প্ৰফিট হল 8725 টকা ধন্যবাদ যাচিলো অহা কাইলে পুনৰ ট্ৰেড কৰিম যদি মই সঠিক সেটআপ পাও তেনেহলে মই ট্ৰেড কৰিম আৰু ট্ৰেড কৰিলে মই পজিশনটো আপোনালোকক দেখাম যদি নকৰো তেতিয়া মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ধন্যবাদ আপোনালোকৰ দিনটো শুভ হওক